লাই সকল এটা আমি আহি পালোহি আইআইটিজি গুৱাহাটী টেকনিক্যাল ইউনিভার্সিটিখনৰ ভিতৰত প্ৰৱেশ কৰিছো। এতিয়া আমি এই এইখনলৈ এতিয়া আমি গৈ আছো, ভিতৰত সোমাম আৰু ভিতৰত সোমাব লাগিব। মানে আজি মই আপোনালোকক দেখুৱাম যে আইআইটি গুৱাহাটী যোনখন টেকনিক্যাল যোনখন ইউনিভাৰ্চিটি হয় গুৱাহাটীত আছে, সেইখন আচলতে কেনেকুৱা হয়, কিমান সুন্দৰ এটাই যে ভৰা ইউনিভাৰ্চিটিখন, সেইখিনি আপোনালোকক মই আজি দেখাবলৈ অলপমান চেষ্টা কৰিছোঁ। প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰি দিব আৰু ছাবস্ক্রাইব কৰি দিব, ঘণ্টিটো অল কৰিবলৈ নটিফিকেশ্যনটো যাতে আহে আপুনি প্ৰথমে পায় মোৰ ভিডিঅ'টো। সেইকাৰণে এতিয়া আমি পালোহি, মানে বৰ্তমান ভিতৰত পামগৈ এতিয়া। আৰু ইয়াত ইমানে সুন্দৰ এটা যে মন মুগন্ধ হৈ যায়, মানে এই ইউনিভাৰ্চিটিখনত আৰু একদম ইয়াৰ পৰিৱেশটো কিমান ধুনীয়া। মানে চাইকেলো দিয়ে মানে চলাবলৈ, ইয়াত যিহেতু চব আছেই সুবিধা। মানে ইয়াত বয়েজ হোষ্টেল আছে, লগতে গাৰ্লছ হোষ্টেল আছে, যোনবিলাক বিবাহিত মানে শিক্ষক বা ছাত্ৰ সেইবিলাক মানে ইয়াত শিকিব, যদি শিকিব আহিছে টিচাৰটো আৰু সেইটো কৈছোঁ, সিহঁতক কোনো মানে বেলেগ মানে ৰুম দিয়ে মানে, আৰু সকলোকে মানে বেলেগ বেলেগ ৰুম দিয়ে। আৰু এতিয়া আমি এইখিনিত এই আগত দেখিছেনে এই দীঘলীয়া গাড়ীখন দেখিছেনে বলে নহ'ল, আমি সেইখিনিতে থৈ পেলাই গাড়ীখন মানে কি কৰিম, সেইখিনিত গাড়ীখন থ'ম। তাৰপিছত সেইখিনি গাড়ীখন থোৱাৰ পিছত আমি সেইখিনিৰ পৰা খোজকাঢ়ি যোনখন আইআইটি ইউনিভাৰ্চিটি গুৱাহাটী হয় সেইখনৰ যোনটো বিল্ডিংবিলাক আছে মেইন বিল্ডিংটো, তাত আমি ভিতৰত সোমাম। সোমাই পেলাই আমি যোনখিনি কাম সেইখিনি কৰি হোৱাৰ পিছত মানে তাৰপিছত আমি কেণ্টিনত যাম, কেণ্টিনত কিবাকিবি খাবলৈ লাগিবতো। আৰু এতিয়া আমি বৰ্তমান গৈ আছোঁ, কিবাকিবি যেনে ধৰক কলম বা ছাতি বা নোটবুক বা বহী এয়া কিনিবলৈ মানে গৈ আছোঁ। এয়া চাৰিওফালে চাব পাৰিছে ৰাইজসকল, বহুত সুন্দৰতা, মানে একদম সুন্দৰতা, একদম ভৰা, একদম দেখিছেনে কিমান ধুনীয়া এখন ইউনিভাৰ্চিটি, সকলোকে মন মুগন্ধ হৈ যায় এখন ইউনিভাৰ্চিটি। গুড মৰ্ণিং মেৰী ফিংস, আশা কৰা এই ভিডিঅ'টো মোৰ বহুত আশা লাগে। ভাৰতীয় পাঠগিৰি স্থান গুৱাহাটী আইআইটি গুৱাহাটী ভাৰত চৰকাৰৰ দ্বাৰা স্থাপিত এক সাৰ্বজনীন টেকনিকেল বিশ্ববিদ্যালয়হে যত ভাৰত অসম ৰাজ্যমে উত্তৰী গুৱাহাটী চহৰকে অমিনা গাঁও ক্ষেত্ৰ স্থিত হয়। ই ভাৰত স্থাপিত চঠা ভাৰতীয় পাঠগিৰি স্থানহে আইআইটি গুৱাহাটীকো আধিকাৰিক তৰ্প ভাৰত চৰকাৰৰ দ্বাৰা ৰাষ্ট্ৰীয় মহকে স্থানকে ৰূপে মান্যতা পাঠহে। আইআইটি গুৱাহাটীকো NI আৰব ইণ্ডিয়া লেকিং 2021 ইঞ্জিনিয়ৰিং মে হাৰবা সংগম ক্ষেত্ৰ মে আদি স্থান মিলা হে। আইআইটি গুৱাহাটী কা ইতিহাস 1985 অসম সমষ্টি মে অসম ষ্টুডেণ্টছ ইউনিয়ন ভাৰত চৰকাৰকে বিচ হস্তাক্ষিত হে, যিমে অসম মে শিক্ষা সুবিধাও মে সামান্য সুধা বিষোভ লোপে এক আইআইটি স্থাপনা তা উল্লেখে। মানে আইআইটি গুৱাহাটী যোনখন ইউনিভাৰ্চিটি হয় সেইখন মানে কি হয়, টিচাৰ যোনবিলাক টিচাৰ সেইবিলাক টিচাৰক পঢ়া ট্ৰেইনিং টিচাৰ যোনটো ট্ৰেইনিং হয় আইআইটি যোনখন গুৱাহাটী ইউনিভাৰ্চিটি হয় সেইখন মানে টিচাৰ মাষ্টৰবিলাকক ট্ৰেইনিং এখন মানে ইনষ্টিটিউট ইউনিভাৰ্চিটি এখন ক'ব পাৰে আৰু মানে